Hello everyone. Eta good news সকলো কাৰণে APSC আপোনাৰ আৰু vacancy announce কৰিছে huge vacancy around 300 vacancies around announce কৰিছে recently তো আহক আমাৰ কি vacancy আছে কি sector ওলাইছে আমি ডিসকাস কৰো এই সেশনত প্ৰথমে যোনটো আছিলে হেতু হল আপোনাৰ দুটা হয় এটো assistant archivist director of archives ASSAM under general administration তো ইয়াতে আপোনাৰ দুটা হৈছে এটা হল open category আৰু আপোনাৰ এটা হল OBC MOBC তো ইয়াতে দুটা এটো সবতকে কম হয় আৰু বাকি আপোনাৰ কি আছে চাও আহক ইয়াতে আপোনাৰ AGCL যাৰ কাৰণে বহুত ৰখি আছিলে ডেপুটি জেনেৰেল মেনেজাৰ এটা এসিস্ট্যান্ট জেনেৰেল মেনেজাৰ 6টা এসিস্ট্যান্ট মেনেজাৰ হিউম্যান ৰিসোৰ্স HR ৰ আপোনাৰ দুটা তো এটো হল APGCL ডেপুটি জেনেৰেল মেনেজাৰ ইন পাৱাৰ ASSAM পাৱাৰ জেনেৰেশ্যন কৰ্পোৰেচন লিমিটেড তো ইয়াতে আপোনাৰ APDCL বা AGCL ৰ কাৰণে বহুত ৰখি আছিলে ইয়াৰে নটিফিকেশন অলৰেডি ওলাইছে 6 7 8 9 নটা আছে এটা টোটাল নেক্সট 20 25 30 ইয়াতে টোটাল আছে আপোনাৰ 30 পোষ্ট সেম হয় APGCL ইয়াতে আপোনাৰ হল জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিক্যাল মেকানিক্যাল IT আৰু ইনস্ট্ৰুমেন্টেশন আৰু ইঞ্জিনিয়াৰিং পাস কৰাবৰ কাৰণে বহুত গুড নিউজ হয় বিকজ এবোৰ মেইনলি যোনবোৰ পোষ্ট হয় এবোৰ যাব আপোনাৰ ইঞ্জিনিয়াৰিং বেস পোষ্ট হয় তো ইয়াতে আপোনাৰ আছে টোটাল 30 আৰু ইয়াতে যোনবোৰ কোৱালিফিকেশন হয় আৰু আপোনাৰ যি ৰিকোয়াৰমেন্ট হয় এটো আপোনাৰ APSC মেইন ওয়েবসাইটত পাবই apsc.nic.in ইয়াতে আপোনাৰ ক্লিক কৰিলে ইয়াতে নটিফিকেশন আপোনাৰ লগতে ডিটেইলছ খিনি বহুত ভালকে দিয়াই আছে নেক্সট আপোনাৰ হল এটো এসিস্ট্যান্ট মেনেজাৰ ইলেক্ট্ৰিক্যাল মেকানিক্যাল আৰু সিভিল 10 17 18 18টা পোষ্ট ওলাইছে এসিস্ট্যান্ট মেনেজাৰ ইলেক্ট্ৰিক্যাল মেকানিক্যাল আৰু সিভিলৰ তো ইয়াতে আপোনাৰ সেম হয় AGCL আন্ডাৰতে হয় AGCL আপোনাৰ বহুতখিনি পোষ্ট ওলাইছে around 100 পোষ্ট ওলাইছে তাৰ পিছত নেক্সট আপোনাৰ সব ইয়াতে হল ইয়াতে সবতকে বেছি এটো হল ফাইনান্সিয়াল মেনেজাৰ অফিচাৰ জুনিয়ৰ গ্ৰেড 2 as per ASSAM urban financial service এটো বহুত ভাল পোষ্ট হয় বিকজ ইয়াৰে আপোনাৰ স্যালাৰি around 80,000 হয় আৰু ইয়াতে পোষ্টটো বহুত খিনি আছে হেতু হল 103 যোনবোৰ কমাৰ্চ বেকগ্ৰাউণ্ড হয় তেওঁলোকৰ কাৰণে খুবেই ভাল খবৰ বিকজ they can apply directly here বহুত পোষ্ট ওলাইছে আৰু ইয়াৰে ডিটেইল নটিফিকেশন আপোনালোকে পাবই APSC মেইন ওয়েবসাইটত নেক্সট আৰু যোনটো লাষ্ট হয় এটো হল আকৌ 103 আৰবান টেকনিক্যাল অফিচাৰ জুনিয়ৰ গ্ৰেড 3 আন্ডাৰ ASSAM ইঞ্জিনিয়াৰিং সাৰ্ভিসেস আৰু ডিপাৰ্টমেন্ট অফ হাউচিং এণ্ড আৰবান এফেয়াৰ্ছৰ আন্ডাৰ হয় 103 পোষ্ট ওলাইছে এটো আপোনাৰ হিউজ নাম্বাৰ হয় আৰু ইয়াতে আপোনাৰ আনকি PWD পোষ্টও ওলাইছে মিন্স ফিজিক্যালি হ্যান্ডিক্যাপৰ পোষ্টও আছে সো এভৰিওয়ান ক্যান এপ্লাই হিয়াৰ আপোনালোকে জলদি আপোনালোকৰ এপ্লিকেশন আৰম্ভ কৰক আৰু ইয়াৰে লাষ্ট ডেট আপোনাৰ সাথে জুনত হয় তো 9 তাৰিখে ওলাইছিলে নটিফিকেশন জলদি আপোনালোকৰ প্ৰিপাৰেচনবোৰ ষ্টাৰ্ট কৰক আৰু পোষ্টবিলাকত আপোনালোকে নিজৰ ফৰ্ম ফিল আপ আৰম্ভ কৰি দিয়ক থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং ইয়াৰ মাজতে মই ক'ব বিচাৰিছো যে আমাৰ আটা 24/7 নৰ্থ ইষ্টৰ আপোনাৰ 60+ মক টেষ্ট আপোনাৰ এনেকুৱা পেক কিছুমান ওলাইছে ফৰ অল ASSAM ৰিক্ৰুটমেন্ট 2023 ফৰ গ্ৰুপ C এণ্ড গ্ৰুপ D কম্প্ৰিহেনসিভ ইভালুৱেশ্যন তাতে DME APDCL BTC সব থাকিব ADRE ইয়াতে আপুনি কোড যদি ইউজ কৰে Y771 you can get a good discount thank you everyone for watching আৰু যদি কিবা সুধিব লগা আছে নিশ্চয় আমাক কমেন্ট সেকশনত সুধিব